স্বাস্থ্য বিধান নমস্কাৰ এই বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল আজি গ্ল'বেল ফিটিলিভাৰ দিৱস আৰু আজিৰ এই দিনটোৰ বহুখিনি মহত্ব আছে আৰু আজিৰ এই দিনটোতেই আমি আমাৰ স্বাস্থ্যক লৈ কিছু কথা পাতিম বিশিষ্ট চিকিৎসক ডক্টৰ ভৱদেৱ গোস্বামী ডাঙৰীয়া আমাৰ সৈতে আছে ছাৰ আপোনাক স্বাগতম নমস্কাৰ আজিৰ দিনটোৰ গোটেইখিনি তাৎপৰ্যৰ কথা আমি পাতিম আজি লগতে আমাৰ দৰ্শকসকলৰ বাবে কৈ থওঁ যে আপোনালোকে আমাৰ টিভিৰ স্ক্ৰীণত দিয়া নম্বৰত ফোন কৰিব পাৰিব আৰু বিশিষ্ট চিকিৎসক ডক্টৰ ভৱদেৱ গোস্বামী ডাঙৰীয়াৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব বিশেষকৈ আপোনাৰ লিভাৰৰ যিবোৰ কথা জানিবলৈ আপোনাৰ ইচ্ছা আছে বা লিভাৰৰ যিকোনো অসুবিধাত যদি কোনো লোক ভুগি আছে সেই লিভাৰৰ অসুবিধাৰ কথা পোনপটীয়াকৈ ছাৰৰ পৰা আপোনালোকে বুজ ল'ব পাৰিব আৰু আপোনাৰ সমস্যাৰ যিমান পাৰি সিমান নিদান দিবলৈ ছাৰে চেষ্টা কৰিব ছাৰ ফেটি লিভাৰ এজন মানুহৰ যদি হয় কি কি সমস্যা হ'ব পাৰে আমি অনুমান কৰোঁ আজিকালি আপোনাৰেই বহুকেইটা আমি ভিডিঅ' দেখিছোঁ আপুনি বিভিন্ন সময়ত সজাগতামূলক পদক্ষেপ লৈ থাকে অসম তথা ভাৰতবৰ্ষ তথা বিশ্বৰ বিভিন্ন প্ৰান্তত এতিয়া শেহতীয়াকৈ ফেটিলিভাৰৰ কি প্ৰভাৱ পৰি আছে এইটো বৰ সুন্দৰ প্ৰশ্ন আৰু ইয়াৰ ইম্পৰ্টেঞ্চটো ইমান বেছি সেইকাৰণে আজিৰ দিনত আমি তেৰ জুন তাৰিখটো গোটেই পৃথিৱীতেই গ্লোবেল ফেটি লিভার ডে হিসাবে পালন করছো কিয় পালন করছো কারণ লিভাৰত যদি ফেট হয় চর্বি জমা হয় লাহে লাহে লি লিভাৰটো বেয়া করে দিয়ে প্রথমতে আমার লিভাৰৰ ফেটসটা আহিলে তাত ইনফ্লামেশন হয় ইনফেকশনের নিচিনা হয় আমি সিম্পল কথা যদি কো তার নেক্সট গিয়ে পেলে তার ফাইব্রোসিস হয় এনেই আমার লিভাৰটো খুব সফট অর্গেন খুব সফট কিন্তু সি বেয়ার ফলে গই থাকে লগে লগে লিভারট অল্প হার্ড হয়ে যায় টান হয়ে যায় তার এক্টিভিট কমি যায় কাম করিব লাগে কমি যায় তার নেক্সটত ই গিয়ে পেলায় সিরোসিস হয় বেশি টান হয়ে যায় ফাংশনবিল বেয়া হয়ে যায় তার নেক্সট লিভার পর আমার আনকি লিভার ক্যান্সার কেস কিছু গই পেলে লিভারট বুলি কম লিভারটে কাম নকরা হয় পেটত পানী জমা হ'ব ভৰিত পানী জমা হ'ব ডাইজেচন কেপাচিটিবিলাক বেয়া হ'ব এই আটাইবিলাক প্ৰব্লেম ফেটি লিভাৰৰ পৰা গৈ চিৰচিছ চিৰচিছৰ পৰা গৈ ফেইলৰ হয় আৰু তাৰ পৰা কিছুমান গৈ আকৌ কেঞ্চাৰ হ'ব পাৰে গতিকে এই গোটেই বস্তুটো আজি মানুহে আমাৰ চিকিৎসা বিজ্ঞানীসকলেও এইটো ৰিয়েলাইজ কৰিছে এইটো এটা ডাঙৰ ডেঞ্চাৰ সেইকাৰণে গোটেই পৃথিৱীতে আজিৰ দিনটো বাছি লৈছে যে আমি এৱাৰনেছটো তো লাগিব সমাজত সমাজত আনিব লাগিব যে এটা ডেঞ্জাৰ আহি আছে আমার কারণে মেনকাইন্ডর কারণে গতিকে আমি আগতে যদি জানো আমি তেতিয়া তাৰ পৰা আমি আঁতৰত থাকিবৰ কাৰণে চেষ্টা কৰিব সেই কারণে আমাক এই বস্তুটার প্ৰয়োজন আজিৰ দিনত আপুনি যিটো প্ৰশ্ন কৰিছে অলমষ্ট থাৰ্টি টু ফর্টি পাৰ্চেণ্ট পপুলেশন ৱৰ্ল্ডৰ কিছু কান্ট্রি গিয়ে পেলে ফর্টি প্সে পপুলেশন মানুষের ফেটিলিভার আছে ইন্ডিয়াত ফর এক্সাম্পল অলমোস্ট থার্টি পারসেন্ট বেলে বেলে জায়গাত আমার স্টাডিবিল দেখা গেছে এভারেজ যদি চায় টুয়েন্টি এইট টু থার্টি প্সেন্ট মানুষ আমার ফেটিলিভার আছে ভারত ভারত আর যদি এজ এজি হল টোটেল নাম্বারটা চায় টুয়েন্টি ফাইভ মিলিয়ন পিপল টুৱেণ্টি ফাইভ মিলিয়ন মানুহৰ আজি ফেটিলিভাৰ আছে ভাৰতবৰ্ষত গোটেই ৱৰ্ল্ডত হাণ্ড্ৰেড এণ্ড ফিফটিন মিলিয়ন ফেটিলিভাৰ আছে গতিকে আমি এই ফেটিলিভাৰৰ পৰা গৈ পেলাই আমি ডেঞ্জাৰ জোনত সোমাই গৈ আছোঁ লাহে লাহে গোটেই পৃথিৱীতে হওক ভাৰতবৰ্ষত হওক যে তাৰ পৰা এডভান্স লিভাৰ ডিজিজ হৈ গৈ আছে সেইকাৰণে আমি সজাগতাটো আমাক দৰকাৰ সেইকাৰণে আমি সজাগতাটো চাৰিওফালে বিয়পাই দিয়াটো চাইলেণ্ট কিলাৰ ডিজিজ এইটো মানুহে গমেই নাপাব বাহিৰৰ পৰা দেখি এজন মানুহক যে সেই মানুহজনৰো ভিতৰি ভিতৰি লিভাৰটো ডাঙৰ হৈ গৈ আছে লিভাৰটো ফেটি হৈ গৈ আছে বা ফাইব্ৰছিছ হৈ গৈ আছে চিৰচিছ হৈ গৈ আছে এনেধৰণৰ এক অৱস্থা হয় মানুহৰ আৰু যেতিয়া একদম শেষ পৰ্যায়ত আহি উপনীত হয় তেতিয়াহে মানুহৰ শৰীৰত লক্ষণবোৰে দেখা দিয়ে মই লক্ষণৰ কথাও পাতিম বহুখিনি কথা আছে পাতিবলগীয়া কিন্তু আমাৰ প্ৰথমগৰাকী কলাৰে ফোন কৰিলে

তেওঁৰ দৈনন্দিন এনেকুৱা কেনেকুৱা হেবিট অৱলম্বন কৰা উচিত যাৰ পৰা তেওঁ ফেটি লিভাৰৰ পৰা বাচি থাকিব পাৰে দ্বিতীয় প্ৰশ্ন মই সুধিছো ছাৰ মানে আমাৰ নৰ্মেলি দেখা যায় আমাৰ মানুহে ধৰক সাধাৰণ কেতিয়াবা কনচেষ্টিপেশ্যন কৰে বা গেছ গেছৰ প্ৰব্লেম হলে আমাৰ ফাৰ্মাচীৰ পৰা নৰ্মেল ধৰক কিছুমান লিভাৰৰ বটল তেওঁলোকে খায় যিটো আমি লক্ষ্য কৰো ছাৰ এনেকুৱাকে লিভাৰৰ ঔষধ খোৱাটো মানে ছেফ নে ধন্যবাদ ছাৰ ধন্যবাদ ফোন কৰাৰ প্ৰশ্নটোৰ কাৰণে ধন্যবাদ আপোনাৰ প্ৰথম প্ৰশ্নটো হ'ল যে আমি ফেটিলিভাৰৰ পৰা কেনেকৈ আঁতৰত থাকিব পাৰোঁ সেইটো লিভাৰ সেই ফেটিলিভাৰ বুলিয়ে কৈছোঁ আমি কাৰণ আমাৰ আগতে ধাৰণা আছিলে যে অকল এলকহল ল'লেহে আমাৰ লিভাৰটো বেয়া হ'ব কিন্তু এতিয়া দেখা গৈছে যে এলকহলৰ পৰাই নহয় নন এলকহল তাৰমানে অকল এলকহল নোখোৱাকৈ যদি আমাৰ দেহত চৰ্বিবিলাক জমা হয় সি লিভাৰটো লাহে লাহে নষ্ট কৰে সেইটো আমি নন এলকহলিক ফেটিলিভাৰ বুলি কওঁ আৰু আজিকালি তাৰ নামটো সলনি কৰি পেলাই মেটাবলিক ডিজিজ এছ'চিয়েটেড ফেটিলিভাৰ এইটো মই পিছত আলোচনা কৰিম কেনেকুৱা ধৰণে হয় কিন্তু মেটাবলিক ডিজিজেই হওক বা নন এলকহলিক ফেটি লিভাৰ বুলিয়েই কওক আল্টিমেটলি মুঠতে লিভাৰটোৱে কষ্ট পায় লিভাৰটোৰে ডেমেজটো হয় কেনেকৈ আমি তাৰ পৰা আঁতৰত থাকিব পাৰিম এই বিষয়ে আমি আলোচনা কৰিম অলপ পিছতে আমি এই বিষয়ে আলোচনা কৰিম আপুনি শুনি থাকিব আপুনি গম পাই থাকিব আমি কি কৰিব লাগিব কিন্তু ব্ৰিফলি মই কৈ থৈছোঁ যে আমি দৰৱতকৈও প্ৰথম কথা আমাৰ লাইফষ্টাইলত আমাৰ খাদ্যৰ বিষয়ে আমি জানিব লাগিব কি কৰিব লাগে খাদ্য কিছুমান খাব নালাগে সেইবিলাক কথা আমি জানিব লাগিব আমি আলোচনা কৰিম কিন্তু অন্য পাৰ্ট যিটো দুই নম্বৰ প্ৰশ্ন আপুনি কৰিছে যে কিছুমান মানুহে কনচিপেশ্যনেক বা পেটৰ কিবা অসুবিধা হ'লেই লিভাৰৰ দৰৱ এটা খাই থাকে সেইটো সমীচীন হয় নে নহয় সেইটো বৰ দৰকাৰী প্ৰশ্ন কিন্তু মই যদি ক'ব লাগে মই ক'ম কিছুমান এই ক্ষেত্ৰত আমি সমীচীন নোহোৱা কাম কৰি থাকোঁ এনে কিছুমান টিভি তোলাইছে কিবা এটা সেইটো দৰৱ এডভাৰটাইজমেণ্ট দিছে কোনোবা কোম্পেনীয়ে সেই দৰৱটো খাই বহি থাকে সেইটো আচলতে শুদ্ধ নহয় কাৰণ প্ৰত্যেকটা দৰৱৰ এফেক্ট যেনেকৈ থাকে চাইড এফেক্টটো থাকে আমি সেইকাৰণে জাষ্ট লিভাৰটো ভালে ৰাখোঁ সেইকাৰণে মই এইটো দৰৱ খাই থাকোঁ সেই ধাৰণাটো ভুল আগতে কনফাৰ্ম হৈ ল'ব যে মোৰ লিভাৰৰ বেমাৰ আছে তেতিয়া আপুনি দৰৱটো খাওক চিকিৎসকৰ লগত আলোচনা কৰিলে তেওঁলোকে দিবই কিন্তু আগ আগ ধৰি পেলাই যে মোৰ লিভাৰটো বেয়া হ'ব পাৰে আগ ধৰি মই এটা দৰৱ এনেই খাই থাকোঁ সেইটো খুব শুদ্ধ মই উত্তৰ বুলি নাভাবোঁ আমি দৰৱ বজা নোহোৱা ভাল সুন্দৰভাৱে আপুনি গোটেইখিনি কথা বুজাই দিছে আৰু আমি সাধাৰণতে আমাৰ এতিয়া মানুহৰ অভাৰ দ্য কাউণ্টাৰ গৈ দৰৱ কিনাৰ প্ৰৱলতা হ'ব পাৰিছে আৰু আমি চিকিৎসা কৰিবলৈ চেষ্টা কৰি থাকোঁ আৰু মাজতে কৈছোঁ আপোনাৰ প্ৰশ্নৰ মই কথা এটা কৈছোঁ মই যেতিয়া মেডিচিনত এম ডি কৰি আছিলোঁ গুৱাহাটী মেডিকেল কলেজত তেতিয়া মোৰ দুজনমান বন্ধু আছিলে চিনাকি নন মেডিকেল তেওঁলোকে কৈছিলে যে অঁ আমি অলপ ড্ৰিংকছ কৰোঁ কিন্তু ড্ৰিংকছটো কিয় লগত কৰোঁ লিপ ফিফটি টু বুলি এটা দৰৱ এটা আছিলে আজিকালিও আছে কি আজিকালি অঁ লি আয়ুৰ্বেদিক দৰৱ এটা সেইটো লিকুইড গতিকে লিপ ফিফটি টুৰ লগত মিক্স কৰি পেলাই মদটো খাই দিয়ে তেওঁলোকে ভাবিছে যে মদ খালেতো লিভাৰ বেয়া হ'বই গতিকে সেই উপশম কৰিবৰ কাৰণে এই লিপ ফিফটিটোৰ লগত খাই দিলে গতিকে মোৰ লিভাৰটো ভাল হৈ যাব তো তেনেকুৱা ধাৰণা থাকে সেইটো আচলতে ভুল ধাৰণা আপুনি মদটো খালে লিভাৰটো নষ্ট হ'বই এটা সময়ত আপুনি তাৰ লগত আগ ধৰি পেলাই লিভাৰৰ মানে প্ৰটেকশ্যনৰ কাৰণে লিপ হিফটো খালে মই ভাল হৈ থাকিম এইটো এটা ভুল ধাৰণা ভুল ধাৰণা ঠিকেই কৈছে দৰৱৰ নাম এনেই ক'ব নাপায় কিন্তু মই তাৰ মাজতো কৈ দিছোঁ ইউডিলিফ নামৰ এটা দৰৱো বহুতেই খাই দিয়ে নিজে কোনোবাই হয়তো তেওঁলোকক কৈ দিয়ে যে মোৰ অলপ ফেটি লিভাৰ ক'ৰবাত আল্ট্ৰাছাউণ্ডত ধৰা পৰি গ'ল ইউডিলিফ মই খাই দিলোঁগৈ কিন্তু ডাক্তৰক নোখোধাকৈ সেইবোৰো নকৰাই ভাল ভাল কে আমি পিছ আলোচনা করি মই যে কি করিব লাগে যদি ফেটি লিভার হয়েছে ফর এক্সাম্পল কথা আমি আমি পাতিম কিন্তু ইউডি লিভার ক্ষেত্রে ইউডি লিভার এটা লিমিটেড রোল আছে লিমিটেড মানে এক্সক্লুসিভলি রোল নাই যে ই লিভ মানে ইউডি লিভট খাই লগে লগে মোট লিভারটা ভাল হয়ে যাব সেটা ধারণা হয়ে গেছে মানুষের কিন্তু ই একবারে কারেক্ট নয় কিছু পৰিমাণে কাৰেক্ট কিছুমান পৰিমাণে ইন কাৰেক্ট ইন কাৰেক্ট হয় আমি ভালদৰে পাতিম সেইখিনি কথা আন এগৰাকী সদাশয় দৰ্শক আমাৰ সৈতে আছে ফোন লাইনত নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ আপুনি পৰিচয়টো দি প্ৰশ্নটো চমুকৈ সোধক হেল্ল' হেল্ল' হয় শুনি আছোঁ মই অশ্বিনী দাস কৈছোঁ আপোনাৰ ৰঙিয়াৰ পৰা কৈছিলোঁ হয় মোৰ এনেই লিভাৰত তেনেকুৱা প্ৰব্লেম নাই তথাপি তাৰমানে কিছুমান আমি যিহেতু আজি ফেটিলিভাৰৰ ওপৰত কথাটো পাতি আছো মই সেই সম্পৰ্কতে গৈছো যদি ফেটিলিভাৰ থাকে লিভাৰটো প্ৰব্লেম হৈছে প্ৰথম অৱস্থাত একো গম নাপায় কিছুমান ক্ষেত্ৰত মেক্সিমামত আমি একো গম নাপাওঁ আৰ্লি ষ্টেজত যদি কিছুমান সৰু কথা কিছুমান লক্ষ্য নিজে যদি কৰে তেতিয়াবা গম পালে গম পাব যে আপোনাৰ লিভাৰটো যদি অলপ ডাঙৰ হৈছে ফেটছ হোৱা মানে লাহে লাহে ডাঙৰ হয় ডাঙৰ হ'লে লিভাৰটো আমাৰ পেটৰ ৰাইট চাইডে থাকে সেইখিনি জেগাত অলপমান ডিচকম্ফৰ্ট কেতিয়াবা কেতিয়াবা মাইল্ড পেইন হ'ব পাৰে কাৰণ লিভাৰটো লাহে লাহে ডাঙৰ হৈছে অলপ পেইন হ'ব পাৰে বাকী একো গম নাপাব পাৰে কিছুমানৰ অসুবিধা হয় যেনেকুৱা যে তেওঁৰ হজম হওকটো অলপ কমি যাব পাৰে কিছুমান মানুহে দুৰ্বল অনুভৱ কৰিব পাৰে কিন্তু এইটো নহয় যে সকলোৰে দুৰ্বলেই হ'ব কিছুমানৰ হ'ব পাৰে আৰু যেতিয়া এডভান্স লিভাৰ ডিজিজ হ'ব ফাইব্ৰচিছ হ'ল ছিৰচিছ হ'ল ফেইলত গ'ল তেতিয়াহে লাহে লাহে বস্তুবিলাক আমাৰ বাহিৰত ওলাই আহে যেতিয়া ছাপ'জ ফেইলৰ হ'ল লিভাৰটো কাম নকৰা হ'ব তেতিয়া ভৰিত পানী জমা হ'ব পেটত অলপ পানি জমা হব তেতিয়া গম পাব যে লিভাৰটো সচাকে কিবা এটা প্রবলেম হয়েছে এইটো ফেলোর ফলে গৈ আছে তো যদি চেক করে বা আন বেলেগ কিবা কিনা পেতর অসুবিধাৰ অসুবিধার কারণে আপুনি এটা কৰিলে তেতিয়া আলট্রাশাউন্ডে কব যে লিভাৰটো ফেটস হয়েছে বা জমা হয়েছে ফেটস্ত আপুনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব চিকিৎসকৰ লগত আলোচনা কৰি লব দ্বাৰাহে আপুনি গম পাব যে আপোনাৰ লিভাৰটো ফেটি লিভাৰ আছে বা ফাইব্ৰচিছ হৈছে বা ছিৰচিছ হৈছে গতিকে প্ৰথম অৱস্থাত আপুনি নিজে একোৱে গম নাপায় সেইকাৰণে প্ৰাঞ্জলৰ লগতে কৈছিলে যে ই এটা চাইলেণ্ট কিলাৰ ডিজিজ আমি একো গম নাপাওঁ কিন্তু ভিতৰে ভিতৰে আপোনাৰ লিভাৰটো নষ্ট কৰে কাৰণ লিভাৰটো ভিতৰতহে থাকে পেটৰ ভিতৰত আমি বাহিৰৰ পৰা দেখা নাপাওঁ গতিকে প্ৰথম অৱস্থাত আমি একো গম নাপাবও পাৰোঁ সেইকাৰণে আজি ফেটি লিভাৰ ডে' হিচাপে গোটেই পৃথিৱীতে এইটো এটা থিম থিমটো এনেকুৱা যে এক নাও স্ক্ৰীণ টুডে আপুনি স্ক্ৰীণ কৰক স্ক্ৰীণিং কৰিলেহে গম পাব যে লিভাৰটো কেনেকুৱা আছে সেই কনচেপ্টটো আমি সজাগতাটো সেইকাৰণে আনিব বিচাৰিছোঁ মানুহে জানিব লাগে যে মোৰ চব ঠিকে আছে কিন্তু ভিতৰত ঠিকে নাথাকিবও পাৰে সেইকাৰণে এটলিষ্ট মাজে মাজে পৰীক্ষা নিৰীক্ষা কৰি লিভাৰটো চাব লাগে আপুনি মুঠতে মনত ৰাখিব লাগিব যে ইউ লাভ ইউৰ লিভাৰ টু লিভ লংগাৰ মই বেছিদিন জীয়াই থাকিবৰ কাৰণে মই লিভাৰটোক মৰম কৰিব লাগিব চেক কৰি থাকক মাজে মাজে মই কোৱা নাই সদায় কৰক কিন্তু এটলিষ্ট বছৰত একবাৰ হ'লেও চেক কৰিব লিভাৰটো ঠিকে আছে নে নাই কাৰণ প্ৰথমতে যদি ধৰা পৰে আমি এটা বেয়া অৱস্থাৰ আগতেই আমি লিভাৰটোক আমি উদ্ধাৰ কৰিব পাৰিম গুৰুত্বপূৰ্ণ কথা মানে আমি চালৰ পাছত যদি অৰ্গেন হিচাপত চাওঁ তেনেহ'লে আৰু ভগৱানে আমাক গতিকে এবাৰ লিভাৰটো চিৰচিছ হ'লে সি ঘূৰি অহাটো খুব টান এই যে মই কৈছিলোঁ ষ্টেজ বাই ষ্টেজ বেয়া হৈ গৈ আছে যে প্ৰথম ফেটি লিভাৰ হৈছে আমি চিকিৎসা কৰিলে ঘূৰাই আনিব পাৰিম তাৰপিছত গৈ পেলাই চাপ'জ ফাইব্ৰচিছ হৈছে পৰাও আমি ঘূৰাই আনিব পাৰোঁ যদি আমি চিকিৎসা ভালকে কৰোঁ আমি কিছুমান ব্যৱস্থা কৰোঁ ঘূৰি আহিব তাৰপিছত যেতিয়া চিৰচিছ হৈ যায় হাণ্ড্ৰেড পাৰ্চেণ্ট ঘূৰি নাহে টু সাম এক্সটেণ্ট সি ঘূৰি আহিব পাৰে আৰ্লি ষ্টেজত এডভান্স আৰ্লি ষ্টেজত ঘূৰি আহিব পাৰে কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট নহয় কিছু পৰিমাণে ঘূৰি আহিব পাৰে এবাৰ যদি চিৰচিছ এডভান্স ষ্টেজ হৈ গল সি রিটার্ন নহয় সেই ওৱান ৱে ট্ৰেফিক বুলি কওঁ আমি সি আহিফালে গ'ল আৰু গ'ল আৰু সি ঘূৰি আনিব নোৱাৰি সেইকাৰণে আমি প্ৰথমতে ধৰা পৰিলে স্ক্ৰিণিঙে আমি কৈ আছোঁ এক্ট নাও স্ক্ৰীণ টুডে আমি প্ৰথমতে ধৰা পৰিলে আমি এটলিষ্ট লিভাৰটো বচাই ৰাখিব পাৰোঁ আৰু লিভাৰে এনেকুৱা এটা অংগ যিটো অংগ বিকল হৈ যোৱাৰ পাছত আমাৰ হাৰ্ট ফেইলাৰো হ'ব আমাৰ কিডনী ফেইলাৰো হ'ব চব হ'ব ঠিক আছে আৰু সেইকাৰণে মই মাজতে কৈ থৈছোঁ আপোনাৰ লিভাৰৰ কথাটো যদি আমি আলোচনা কৰি আছোঁ এইটো নহয় যে লিভাৰটোৰ কাৰণেহে মানুহজন যদি ফেটি লিভাৰো হৈছে লিভাৰ গৈ পেলাই চেৰ'চিছো হ'ল যে মানুহজনৰ মৃত্যুটো অকল লিভাৰৰ কাৰণে নহয় আটাইতকৈ ইণ্টাৰেষ্টিং এতিয়া দেখা গৈছে আজিৰ দিনত যে লিভাৰটো যদি আমাৰ বেয়া থাকে থাৰ্টি নাইন পাৰ্চেণ্ট থাৰ্টি নাইন পাৰ্চেণ্ট এই লিভাৰ বেয়া থকা মানুহৰ ডেথ কিন্তু হাৰ্টৰ পৰা হয় হাৰ্টৰ বিভিন্ন ৰোগ হৈ পেলাই তেওঁ মৃত্যুমুখত পৰে লিভাৰটোত এইট পাৰ্চেণ্টহে গৈ পেলাই লিভাৰৰ কাৰণে মৰিব পাৰে কিন্তু হাৰ্টৰ পৰা গৈ থাৰ্টি নাইন পাৰ্চেণ্ট মৃত্যুমুখত পৰিব দুই নম্বৰ যে লিভাৰটো যদি বেয়া থাকে চিৰস্য ফেটি লিভাৰৰ পৰা তেওঁলোকৰ ক্ষেত্ৰত আমাৰ দেহৰ বিভিন্ন অংগৰ কেঞ্চাৰ হোৱাৰ চাঞ্চটো বহুত বেছি হয় ব্ৰেষ্ট কেঞ্চাৰ হওক কলনৰ কেঞ্চাৰ হওক পাকস্থলীৰ কেঞ্চাৰ হওক সংখ্যাটো বহুত বেছি যিবিলাকৰ ফেটি লিভাৰ থাকে গতিকে আমি লিভাৰটোৰ ওপৰতে অকল কনচেনট্ৰেট থাকিলে নহ'ব আমি জানিব লাগিব লিভাৰটো যদি বেয়া আছে মোৰ কিন্তু ডেঞ্জাৰটো হাৰ্টৰ পৰাও আহিব মোৰ ডেঞ্জাৰটো গৈ পেলাই কিডনীৰ পৰাও আহিব কাৰণ বহুত দেশৰ আমাৰ বহুত কেছত দেখা গৈছে যে লিভাৰটো চিৰচিছ হোৱাৰ পিছত তেওঁৰ কিডনীটো ফেইলৰ ফালে গুচি যাব তেওঁৰ অন্য কিছুমান প্ৰব্লেমো আহি যাব এটা এটাকৈ গতিকে অকল লিভাৰটোতে চকু দিলে নহ'ব লিভাৰটোৱে কিমান ডেঞ্জাৰাছ কৰি দিয়ে আমাক ফেটি লিভাৰটোৱে সেই কথাবিলাকো আমি অনত ৰখা ভাল বুজিছোঁ আপোনাৰ খাদ্য যেতিয়া যাব পাকস্থলীত তাৰপিছত কিন্তু লিভাৰে পোনপটীয়া গ্ৰহণ কৰে চেক কৰে লিভাৰে যে ইয়াত কি কি বিষাক্ত বস্তু আছে বিষাক্ত বস্তু নাই ফিল্টাৰ কৰে লিভাৰটোৱে সেই মূল কামটোৱে কৰে আৰু সেই মূল কামটোতে যেতিয়া বাধা আহি পৰিব তেনেহ'লে আন অংগবোৰ আৰু বিকল হোৱাৰ কোনো ধৰণৰ মানে বিকল্প নাথাকে ক'ব পাৰোঁ মানে বিকল্প হোৱাৰ পূৰ্ণ সম্ভাৱনা থাকে আমি আমাৰ দৰ্শকসকলক অনুৰোধ কৰিছো যাতে তেওঁলোকে এনেধৰণে ফোনবোৰ কৰিয়ে থাকে আমি আৰু বহু দৰ্শকৰ ফোন ল'ম কিন্তু এইখিনি আমি চমু বাণিজ্যিক বিৰতিৰ বাবে ৰ'ব লাগিব অতি সোনকালে উভতি আহিম লৈছো বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টিলাসকলে লগাইছে নিউজ এইটিনৰ এয়া স্বাস্থ্য বিধান আজি আমি পাতি আছোঁ আপোনাৰ লিভাৰটোৰ কথা লিভাৰটো আমি কেনেধৰণে সুস্থ ৰাখিব পাৰিম আজি যিহেতু গ্ল'বেলী লিভাৰ ডে' ফেটি লিভাৰ ডে' পালন কৰা হৈছে বিশিষ্ট চিকিৎসক ডক্টৰ ভৱদেৱ গোস্বামী ছাৰে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে অসমত আৰু তেওঁ নিজেও সজাগতামূলক পদক্ষেপ আজি বছৰ বছৰ ধৰি চলাই আছে আৰু তেওঁ এই অনুষ্ঠানটোৰ বাবেও আমাৰ এই অনুষ্ঠানটোৰ বাবেও বহুখিনি আজি ত্যাগ স্বীকাৰ কৰি আহিছে তেওঁ হস্পিটেলত বহুখিনি কাম বাদ দি আমাৰ মাজত আহি উপস্থিত হৈছে আমি সেয়েহে আপোনাক আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু আপোনাৰ লিভাৰটোৰ সুস্থতাৰ বাবেই এইখিনি তেওঁ ত্যাগ স্বীকাৰ কৰিছে কেৱল মাত্ৰ আপোনালোকৰ বাবে

আৰু কিবা চান্স আছে নে নাই আপোনাৰ পৰা নাই আচলতে গোটেই ৰিপৰ্টবিলাক নোচোৱাকৈ কমেণ্ট দিয়াটো টান মানুহজনক আচলতে চাব পাৰিলে ভাল ৰিপৰ্টবিলাক গোটেইখিনি চাব পাৰিলে ভাল কিন্তু আপুনি যিখিনি কৈছে মই যিটো বুজিছোঁ নাইণ্টি পাৰ্চেণ্ট ডেমেজ বুলি যদি কৈছে প্ৰথম কথা চিয়'ৰ হ'ব লাগে যে কিমান পাৰ্চেণ্ট ডেমেজ হৈছে সেইটো যোনে চাই আছে ডক্তৰে তেওঁহে ভালকৈ জানিব কিন্তু দৰৱৰ ফালৰ পৰা তেওঁ যে কমপ্লিট উপশম হ'ব এইটো এইটো সম্ভৱ নহয় আজিৰ দিনত কাৰণ চিৰচি এবাৰ হ'লে আমি আলোচনা কৰিছিলোঁৱেই এবাৰ হ'লে সি ঘূৰি অহাটো খুব টান দুই নম্বৰ কথা তেওঁক যদি মই ভাবোঁ যদি সম্ভৱ হয় ট্ৰেন্সপ্লেণ্ট কৰিব পাৰে আজিৰ দিনতো যদি ট্ৰেন্সপ্লেণ্ট কৰিব পাৰে ট্ৰেন্সপ্লেণ্ট কৰিব পাৰিলে তেওঁ হয়তো দহ পোন্ধৰ বছৰ ভালকৈ থাকিব পাৰিব কিন্তু সেইটো মই অৱশ্যে ইয়াৰ পৰা ষ্টুডিঅ'ৰ পৰা কোৱাটো টান সেইটো গ্ৰাউণ্ড লেভেলত তাৰ ড লোকেল ডক্তৰে চাই পেলাইহে ক'ব পাৰিব কিন্তু তেওঁৰ কাৰণে এটাই ৰাস্তা আছে যে আজিৰ দিনত তেওঁৰ হয়তো ট্ৰেন্সপ্লেণ্ট কৰিলে অলপ কামত আহিব অকল দৰৱত তেওঁ সদায় দৰৱ খাইয়ে চলি থাকিব লাগিব আৰু লাহে লাহে বেয়াৰ ফালেহে গৈ থাকিব সেইটো আপুনি আলোচনা কৰিব তেওঁক যোনে চাই আছে ডক্টৰে তেওঁৰ লগত সেই কথাটো পাতি ল'ব নাই সেইটো বিষয়ে মই নাজানো কাৰণ আমি মই আয়ুৰ্বেদটো পঢ়া নাই মই সেইটো বিষয়ে অলপো মোৰ নলেজ নাথাকে তেওঁলোকৰ লগত আলোচনা কৰি ল'ব কিন্তু যিমান দূৰ আমাৰ এল'পেথিক চিকিৎসাৰ সুবিধা আছে সেইফালৰ পৰা মই ক'ব পাৰোঁ যে এই ক্ষেত্ৰত বিশেষ সুবিধা নহ'ব নেকি তেওঁলোকৰ লগত আলোচনা কৰি ল'ব মই সেই ক্ষেত্ৰত কমেণ্টটো দিয়া টান কাৰণ মই নিজে আয়ুৰ্বেদ পঢ়া নাই ধন্যবাদ জনাইছোঁ আপোনাক ফোন কৰাৰ বাবে মানে লিভাৰৰ আপুনি আৰম্ভণিতে ক'লে আকৌ এবাৰ মই সুধিছোঁ সেইটো কথা যে নাইণ্টি পাৰ্চেণ্ট ডেমেজ বুলি তেওঁলোকে সন্দেহ কৰিছে চিকিৎসকে হয়তো তেওঁলোকক কৈছে এটা আৰ্লি ষ্টেজত আৰু এডভান্স ষ্টেজ এতিয়া এডভান্স ষ্টেজৰ পৰা ঘূৰাই অনাটো টান লিভাৰ চিৰচিছৰ কিন্তু আৰ্লি ষ্টেজৰ পৰা ঘূৰাই অনাটো সম্ভৱ ন সম্ভৱ মই সেইকাৰণে কৈছোঁ চিৰত যদি প্ৰথম কথা মই যে কৈছিলোঁ যে ফেটি লিভাৰ হ'ল ফাইব্ৰচিছ হ'ল চিৰচিছ হ'ল লিভাৰ কেঞ্চাৰ হ'ল ষ্টেপ বাই ষ্টেপ গৈ থাকে আমি যে সজাগতাটো দৰকাৰ কিয় দৰকাৰ কাৰণ আমি যদি আৰ্লি ডিটেকশ্যন কৰিব পাৰোঁ তেতিয়া ইণ্টাৰভেনশ্যন কৰিব পাৰোঁ আমি চিকিৎসা কৰিব পাৰোঁ তেতিয়া লিভাৰ ফাইব্ৰচিছৰ পৰাও আমি ঘূৰাই আনিব পাৰোঁ তাৰ দৰৱো আছে আৰু আমাক অন্য লাইফ ষ্টাইল মেনেজমেণ্ট আমি আলোচনা কৰিম অলপ পিছতে কিন্তু এবাৰ যদি চিৰচিছ হ'ল আৰ্লি ষ্টেজত কিছু সংক্ৰান্তত ঘূৰি আহে থাৰ্টি পাৰ্চেণ্ট কেছত আমি ঘূৰাই আনিব পাৰোঁ ইভেন আৰ্লি চিৰচিছৰ পৰাও কিন্তু এডভান্স চিৰচিছ হ'লে সি ঘূৰি অহাটো টান সি ৱান ৱে ট্ৰেফিক বুলি মই কৈছোঁ আগতে সি এটা ফালে গুচি গ'ল আৰু মানে চিৰচিছ মানে লিভাৰ নহয় যদি আৰ্লি হৈ থাকে আৰ্লি হৈ থাকে মানে বহুতে চিৰচিছ বুলি ধৰি লুচি যায় যে মোৰ আৰ্লি ষ্টেজত নহয় আৰ্লি ষ্টেজত আমি এতিয়াও কাম কৰিব পাৰোঁ ঘূৰাই আনিব পাৰোঁ বিশেষকৈ ফেটি লিভাৰৰ পৰা ইভিন এলক'হলৰ পৰাও যদি গৈ পেলাই মানুহৰ এলকহল খাই পেলাই যদি লিভাৰটো বেয়া হয় আৰ্লি ষ্টেজত আমি যদি এলকহল বন্ধ কৰি দিওঁ ধুনীয়াকৈ ঘূৰি আহে মোৰ নিজৰ বহুত পেচেণ্ট আছে মোৰ আৰ্লি ষ্টেজত এলকহল বন্ধ কৰি দিয়ক প্ৰপাৰলি ডায়েট কণ্ট্ৰল কৰক কাম কৰক ফিজিকেল এক্টিভিটি কৰি থাকক আপোনাৰ লিভাৰটো ঘূৰি অহাৰ মেক্সিমাম চাঞ্চ থাকে ইভিন এলকহল থাকিলেও আৰ্লি হ'ব লাগিব আৰ্লি হ'ব লাগিব মই অস্বিন্ত দাসে কৈছো লখিমপুৰৰ পৰা তেইছ চনত মই কিডনী অপাৰেচন কৰিছিলো পাথৰ পাথৰ পেটটো অলপ বিষ খাই থাকে সোঁহাতে তাৰপাছত মই ডাক্তৰ লখিমপুৰ মেডিকেল কলেজত মই দেখুৱালো তাৰ পাছত তাতে মই আল্ট্ৰাচাউণ্ড কৰালে কৰোৱা পাছতে তেখেতসকলে কৈছিলে যে আপোনাৰ পেটিলিভাৰ হৈছে তেখেতলোকে চিকিৎসাও কৰালে কৰাৰ পাছত বস্তুটো মানে এতিয়া মোৰ প্ৰব্লেম এটা হৈছে কি মোৰ পেটটো অলপ ডাঙৰ হৈ যোৱাৰ নিচিনা অনুমান আৰু মাজে মাজে মোক সোঁহাতে মই অপাৰেচনটো কৰিছিলো আপোনাৰ মোৰ বাও মানে কিডনি এটা পাথৰ অপাৰেচন হৈছিল তাৰপাছত এতিয়া মোৰ সোঁহাতে অলপ অলপ মাজে মাজে বিষ হোৱাৰ বাবে পেটটো আগতকে অলপ ডাঙৰ হৈ যোৱা এটা মোৰ অনুমান হৈছে গতিকে আপোনালোকৰ পৰা মই কি পৰামৰ্শ বিচাৰো ধন্যবাদ আপোনাৰ প্ৰশ্নটোৰ কাৰণে প্ৰথম কথা আপুনি এতিয়া আল্ট্ৰাচাউণ্ড নতুনকৈ আকৌ কৰি চাব যদি আপোনাৰ পেটটো ডাঙৰ হোৱা যেন লাগিছে যে কি কাৰণত ডাঙৰ হৈছে ফেটিলিভাৰতে অকল আছে নে পেটৰ ভিতৰত পানীও জমা হৈছে আমিতো নাজানিম সেইটো কথা আলট্ৰাছাউণ্ড কৰিলে আপুনি সেইটো কথা গম পাই যাব আৰু যদি ফেটিলিভাৰতে এতিয়াও আছে তেতিয়াহ'লে আপুনি ফাৰ্ডাৰ আপোনাৰ ডক্তৰৰ লগত আলোচনা কৰি টেষ্ট কৰি ল'ব যে কি ষ্টেজত আছে অকল ফেটিলিভাৰে আছে নে ফাইব্ৰচিছ হৈছে নে চিৰচিছৰ ফালে সি গৈ আছে সেইটো ডিটেইলছ পৰীক্ষা নিৰীক্ষা কৰিলেহে আপুনি গম পাব আৰু সেইটো কৰি চোৱা ভাল আপুনি পেটৰ বিষটো হয়তো কিডনীৰ লগত ৰিলেটেড হ'ব পাৰে আগৰ দিনত ধন্যবাদ এতিয়া আৰু এটা প্ৰশ্নৰ উত্তৰ বিচাৰিছোঁ যে যিগৰাকী প্ৰথম কলা আছিল তেওঁ প্ৰথমটো প্ৰশ্নই সুধিছিল যে নন এলকোহলিক ফেটিলিভাৰ ডিজিজৰ পৰা কেনেধৰণে আমি বাচি থাকিব পাৰিম মানে লিভাৰটো ফেট নোহোৱাকৈ আমি কেনেধৰণে ৰাখিব পাৰিম তাৰ বাবে আমি কি কি কৰিব লাগে সুন্দর প্রশ্ন তেওঁক কৈছিলোঁ আমি আলোচনা করি আমি আসলে আলোচনা এইটো কারণে কৰিব লাগে যে ফেটিলিভার ডেঞ্জার তো আমি এতিয়া আমি সেই কারণে যে পৰা আমি কেনেকৈ আগ পৰা হাত সাৰি থাকিব পাৰোঁ তাত দুটা কথা আছে এটা কথা আছে যে মেডিসিন কিবা আছে নেকি সেইটো আমার এটা প্রশ্ন দুই নম্বর মেডিসিনত বাহিরেও কি উপায় আছে যিমানখিনি গোটেই পৃথিবীতে মেডিকেল সায়েন্সে পরীক্ষা নিরীক্ষা করে আছে দেখা গেছে যে ফেটিলিভারের কারণে যা ওলাইছে সেই দরবিলাক হান্ড্রেড পার্সেন্ট সাকসেস নহয় কিছু পার্সে ভাল কিছু পার্সেন্ট কামত নাহে যান কষ্ট করলাম যিমান খরচা করল আমি কামত প্রয়োজন হিসাবে আমি ঢুকি নাপাও সেই কারণে কিন্তু অন্য এটা কথা আমার আহিছে যে যদি তার আগতেই মানুহে যদি লাইফস্টাইল ম্যানেজমেন্ট কন্ট্রোল করে আমার লাইফস্টাইল সেই লাইফষ্টাইলটো যদি আমি কন্ট্রোল কিন্তু লিভার ফেটি পৰা বা পৰা আমি আনিব ভাললৈকে লৈ আহিব পাৰোঁ তাৰ কাৰণে আমি দুটা কথা লাগে এক নম্বৰ হল যে ডায়েট আমি হেল্ডি লাগে আমি যধে মধে খানা খাই থাকিব বহুত পৰিমাণৰ খানা খাই থকাটো আমাৰ কাৰণে ভুল আমি খানা খাব লাগে যদি ভেজিটেবল থাকে গ্রিন ভেজিটেবল ঘর যে জেনেকে যে আছে তেনেকে আনি পেলে আমি খাব লাগে ঘরতে বনাই খালে ভাল আমি যাক ফেটি ফুড থাকে চর্বি থকা ফেটস থকা খাদ্যবিলাক আমি দূরত রাখা ভাল আমি ফাষ্ট ফুড কেতিয়াও খাব লাগে এই খোৱা লোৱাটো আটাইতক ইম্পৰ্টেণ্ট কথা আমি এতিয়া কই আছোঁ সদায় যে আপুনি সাপোজ আপেল এটা কমলা এটা কিনি আনক কমলা ধুই চাফা কৰি খাই কিন্তু তাৰ ঠাইত আমি কি করি আমার লাইফস্টাইলটা এনেকুৱা হৈ গৈছে যে আমি কমলাটো কিনি আনি নাখাওঁ আমি কমলার জুস্তু পেকেটত পাই সেই জুচটোহে কিনি খাও আমি সেইটো ভুল কাম প্রসেস ফুড যিমানে থাকে যিকোনো প্রসেস ফুড আজিৰ দিনত মেডিকেল সাইন্সে দেখুৱাইছে আমার কাৰণে ডেঞ্জাৰ আপুনি কমলাটো খাওক কমলাটো খালে তাৰ লগত ফাইবাৰো থাকে সেইটো আমাৰ পেটত গুচি যাব সি আমাৰ হেল্থৰ কাৰণে ভাল লিভাৰৰ কাৰণে ভাল কিন্তু জুচ যেতিয়া থাকে যিকোনো জুচ কমলাই হওক বা আপেলেই হওক অন্য ফ্ৰুটছৰ জুচবিলাক যাব জুচবিলাক বনোৱাৰ পিছত কি কৰিব তাত কিছুমান প্ৰিজাৰ্ভেটিভ ইউজ কৰিব তাত কিছুমান এডেড চুগাৰ থাকে সেই চুগাৰ যিমানে থাকে আমাৰ কাৰণে বেয়া লিভাৰৰ কাৰণে বেয়া ফুক টছ থকা লিভাৰৰ কাৰণে বেয়া কিন্তু জুচবিলাকত সেইবিলাকেই থাকে গতিকে আমি সেইবিলাকৰ পৰা দূৰত থকা ভাল আপুনি কমলা খাওক যিকোনো ফ্ৰুটছ খাওক যিমান পাৰে বেছি আমি ফ্ৰুটছ খাব লাগে ভেজিটেবল খাব লাগে কিন্তু আজিৰ মানুহৰ এটা ষ্টাইল হৈ গৈছে মই মাছ মাংসহে খাম মোক আহি পেলাই বহুত পেচেণ্টেই খুৱায় মই চাত ডেইলি মাংস খাওঁ এইটো গৰ্ব কৰি ক'ব খোজে যে মই ইমান মাংস খাওঁ কিন্তু তেওঁ ভুল কৰি আছে যে তেওঁ মাংসটো দিয়াৰ কাৰণে ডেঞ্চাৰ

দুই নম্বৰ যদি মানুহজন শকত তেওঁৰ ৱেইট যিমান থাকিব লাগে তাতকৈ বেছি আছে তেওঁলোকৰ এইট্টি পাৰ্চেণ্ট মানুহৰ ফেটি লিভাৰ থাকিবই যদি মানুহজনৰ ডিছলিপিডেমিয়া কলেষ্টেৰল থ্ৰাইগিলেষ্টাৰ বেছি আছে তেওঁলোকৰ ছেভেণ্টি পাৰ্চেণ্ট কেছত ফেটি লিভাৰ থাকে যদি হাইপাৰ টেনশ্যন আছে ব্লাড প্ৰেছাৰ বেছি তেওঁলোকৰো সমানেই ছেভেণ্টি এইট্টি পাৰ্চেণ্ট মানুহৰ ফেটি লিভাৰ থাকে গতিকে মানুহ এজনে নিজে সদায় মনত ৰখা ভাল যদি ডায়েবেটিছ থাকে কিবা কাৰণত যদি হাইপাৰ টেনশ্যন আছে কিবা কাৰণত যদি কলেষ্টৰল বাঢ়িছে যদি শকত আপুনি চেক কৰক আপোনাৰ লিভাৰটো ভালে আছেনে নাই কাৰণ মেক্সিমাম মানুহৰ ফেটিলিভাৰ থাকে সেইকাৰণে নিজে অলপ সাৱধান হ'ব লাগিব তেতিয়াহে গম পাব মানে সেই ফেটিলিভাৰটোৱে গৈ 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 চিৰচিছ চিৰচিছ কৰি দিব আনুমানিক এনে এনেকুৱা ধৰণৰ পেচেণ্টত কিমান বছৰৰ পাছত চিৰচিছ হোৱাৰ আশংকা থাৰ্টিন ফ'ৰ্টিন ইয়াৰ্চ যদি থাকে আৰু ফাৰ্ষ্ট ডেভেলপ হৈ যদি ফাইব্ৰচি চেবাৰ আৰম্ভ হৈছে তাৰ পৰা ডেঞ্জাৰটো আৰু বেছি হয় সেইকাৰণে আমি যিমান আগ ধৰি মুঠতে কথাটো হ'ল যিমান আগ ধৰি আমি জানিব পাৰোঁ সিমানে ভাল সেই ষ্টেজবোৰত কোনেও গম নাপায় প্ৰথমখিনিত গম নাপায় টেষ্ট কৰিলেহে গম পাওঁ পৰীক্ষা কৰিলেহে গম পাওঁ সেই পৰীক্ষা নিৰীক্ষা কথাখিনিলৈ আহিম মই কাৰণ দিছপুৰ হস্পিটেলত যিহেতু ছাৰে চিকিৎসা সেৱা আগবঢ়ায় তেওঁৰ তাত এনেধৰণৰ কিছুমান ইকুইপমেণ্ট আছে যিবোৰ ইকুইপমেণ্টৰ জৰিয়তে মাত্ৰ পাঁচৰ পৰা

এইটো খুব জানিবলগীয়া কথা সকলোৱে জানিব লাগে যে লিভাৰটোৰ কাৰণে আপুনি প্ৰথম কথা লিভাৰ ফাংচন টেষ্ট বুলি কোৱা হয় লিভাৰৰ যিটো মিনিমাম টেষ্ট একেলগে কৰা হয় লিভাৰ ফাংচন টেষ্ট পৰীক্ষা কৰিলে ব্লাডত তেতিয়া গম পাব যে লিভাৰটো কিবা অসুবিধা আছে নেকি নাই তার নেক্সট আপুনি সাব লাগে যদি মানুহজনৰ ডায়েবেটিছ আছে তেওঁৰ যদি হাইপার টেনশন আছে কলেস্টেরল ট্রাইগ্লিচারাইড এইবিলাকো টেষ্ট পৰীক্ষা কৰিলেও আমি গম পাম যে লিভাৰটোৰ কিবা ডেঞ্জার আহিছে নেকি তার নেক্সট আপুনি সাব লাগে যে আলট্রাশোনগ্রাফি সকলো ঠাইতে এইটো উপলব্ধ হয় সৰু জায়গাতেও আজিকালি আছে আলট্রাশোনাফি ইমান কষ্টলিও নহয় আলট্রাশোনগ্রাফি এটা কৰিলেও আপুনি লিভাৰটোত ফেট আছে নে নাই আমি গম পাই যাও তাৰপিছত এডভান্স ষ্টেজত যদি যে নহয় যদি ভাল চহৰত আছে তেতিয়া আপুনি বা চহৰত আহি পেলাই হ'লেও যদি অলৰেডি ফেটি লিভাৰ বুলি কৈ আছে লিভাৰ ফাংচনটো বেয়া আছে তেতিয়া আপুনি পৰীক্ষা কৰিব পাৰে ফাইব্ৰস্কেন বুলি মেচিন এটা ওলাইছে আজিকালি ফাইব্ৰস্কেনটো এটা বহুত এডভান্স মেচিন সেই মেচিনটোত প্ৰাঞ্জলে কোৱাৰ নিচিনা তিনি চাৰি পাঁচ মিনিটৰ ভিতৰত আপোনাৰ এটা প্ৰ আমাৰ আঙুলিৰ সমান বুলি ক'ব পাৰি মেক্সিমাম তাতকৈ সৰুহে হয় সেইটো লিভাৰটোৰ ওপৰত আমি বাহিৰৰ ফালৰ পৰা অলপমান হেঁচি দিলেই সি এটা চিগনেল আহি দিয়ে লিভাৰটো টান হৈছে ফাইব্ৰচিছ হৈছে নে ছফ্ট হৈ আছে সেই চিগনেলটো ঘূৰি অহাৰ লগে লগে অট'মেটিকেলি এটা নাম্বাৰ আহে তাত একচুৱেলি দুটা নাম্বাৰেই আমি পাওঁ এটাই ক'ব যে ফাইব্ৰচিছ আছে নে নাই আৰু অন্যটো আহে যে কিমান ফেটছ আছে আলট্ৰাছন'গ্ৰাফীয়ে আপোনাৰ ফেটছটো হিচাপ কৰিব নোৱাৰে ফেটছ আছে বুলি ক'ব পাৰে তেওঁলোকে ক'ব পাৰে যে আল্ট্ৰাছনত ফেটি লিভাৰ গ্ৰেড ওৱান গ্ৰেড টু কিন্তু গ্ৰেড বুলি ক'লে কিমানটোৱে এটা গ্ৰেড হয় আমি নাজানো কিছু একে হ'ব পাৰে বা বিছ হ'ব পাৰে যদি আমি একৰ পৰা বিছলৈকে গ্ৰেড বুলিয়ে ওৱান বুলিয়ে কওঁ গ্ৰেড টু হ'লে চাপ'জ একৈছৰ পৰা ফৰ্টিলৈকে আমি গ্ৰেড টু বুলি কওঁ কিন্তু একেই আছে নে আপোনাৰ বিছে আছে আমিতো গম নাপাওঁ কিন্তু ফাইব্ৰস্কেন মেচিনে একজেক্টলি কৈ দিব যে ফাইব্ৰচিছ কিমান আছে তাত নাম্বাৰটো আহি যাব সেই নাম্বাৰটোৱে কৈ দিব যদি চেভেন পইণ্ট ফাইভ বা তাৰ বেছি থাকে তেতিয়া সেইটোত ফাইব্ৰচিছ আছে যদি ফৰটিনৰ ওপৰত ভেলুটো দেখায় এইটো ষ্টিফনেছ ভেলু বুলি আমি কওঁ সেই ভেলুটো দেখুওৱা মানে আপুনি গম পাব যে আপোনাৰ চিৰ'চিছটো আৰম্ভ হৈছে বিগিনিং কিন্তু আৰম্ভ হৈছে যদি এডভান্স চিৰ'চিছ হৈছে যে টুয়েন্টি হয়েছে থার্টি আছে স্টিফনেস ভ্যালু তো আপনি গম পাব যে সিরোসিস অলরেডি এডভান্স হয়ে গেল আর ক্যাপ ভ্যালু আছে যে ফেটস আছে কি ফেটস আছে আমার সাধারণত টু হান্ড্রেড মানের তলত থাকিলে হান্ড্রেড ফিফটি মান থাকলে খুবই সেফ সেই ফেট ভ্যালুটি আমি চাই থাকি লাগে যদি সেইটা বহুত আছে কারণ সেইটার পরে লাহে লাহে গিয়ে পেল ফাইব্রোসিস আরম্ভ হয় গতি ফাইব্রস্কেন করলে আপনি এটা ভাল পিকচার এটা পাব যে লিভারটা কেনেকুৱা স্টেজত আছে

তাত কোনো দুখ নাপায় একো নাই মানে এটা সময় আছিল ছাৰ যে বায়পচি কৰা হৈছিল আগতে বায়পচি কৰিছিলে এতিয়া বায়পচিৰ সেই ঠাইটো বায়পচি কৰিবলৈ হ'লে আকৌ অপাৰেচন কাটি কাটা মেলা কৰিব লাগে লিভাৰৰ এটা টুকুৰা কাটি আনিব লাগে টুকুৰা কাটি আনিব লাগে নিদিলেৰা দি ভিতৰত সোমাই যায় সেই তাৰ পৰা গৈ পেলাই কেতিয়াবা বিষ হ'ব পাৰে কেতিয়াবা ব্লিডিং হ'ব পাৰে গতিকে সেইবিলাকৰ পৰা উপশম হোৱাৰ কারণে আজিকালি ফাইব্রোস্কেন মেশিন ওলাইছে ফাইব্রোস্কেন মেশিন যদি তাত বহুত ইন্ডিকেশন থাকে বহুত এডভান্স বুলি পা হয় বা কেতিয়াবা দৌ মজাত থাকা হয় যে এইটো ফেটি হৈছে নে অন্য কিবা কারণত লিভারটা বেড়া হয়েছে ফাইব্রোসিচল বা তেতিয়াহে আমি এতিয়া বায়োপসির কথা কওঁ বায়োপসি তো লাস্ট গতিকে ফাইব্ৰ স্কেন কৰিলে জেনেৰেল আমি গম পাম যে ইমানখিনি লিভাৰ ভালে আছে ইমানখিনি লিভাৰ বেয়া হৈছে আৰু ছাৰ আমি জানো আপুনি নিজ হাতেৰে কৰে ফাইব্ৰ স্কেন আমি নিজ হাতে আর আৰু এণ্ডস্কোপিও নিজ হাতে কৰে ফাইব্ৰ স্কেনো নিজ হাতে কৰে সেইটো ভাল কথা সদায় দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে সংযোগ বিচ্ছিন্ন হৈছে কোনো কথা নাই তেওঁ পুনৰ চেষ্টা কৰিব পাৰে এতিয়া ছাৰ আন কেতবোৰ কথাও আহিব যে লিভাৰটো আমাৰ বেয়া হৈছে চিমটমবোৰৰ কথা আপুনি ক'লে কেনেকুৱা চিমটম হ'ব পাৰে তাৰ পৰীক্ষা নিৰীক্ষাৰ কথাও ক'লে আপুনি কিন্তু এনেকুৱা কেতিয়াবা কিছুমান মানুহ আমি দেখা পাওঁ যিসকল মানুহে তেনেধৰণে বেয়া লিভাৰ লৈ বহুত বছৰ থাকি যায়গৈ এনেধৰণৰ বহুতে উদাহৰণ দিয়ে এওঁতো লিভাৰ চিৰচিচ হৈ আছে তেওঁ এনেধৰণেই ইমান বছৰ আছেগৈ তেনেকুৱা আপোনালোকে পায়নে তেনেকুৱা পেচেণ্টলিনেটলি বহুত মানুহ আছে যে আৰ্লি চিৰ যদি হয় মানুহজন যদি অলপ সাৱধান হৈ থাকে মই সেইকাৰণে ইয়াৰ লগতে দুটামান কথা কৈ লওঁ আগৰ আমাৰ প্ৰশ্ন আহিছিলে এইটো যে আমি কি কৰিব লাগে মই ইতিমধ্যে ক'লোঁ যে ফুড হেবিটটো আমি হেল্ডি ফুড প্ৰচেছ ফুড খাব নালাগে এইবিলাক আমি সকলোৱে মেইনটেইন কৰা ভাল আমি ভেজিটেবল খাব লাগে তাৰ পৰা আমাৰ লিভাৰটোৰ কাৰণে বহুত ভাল হয় দুই নম্বৰ কথা আটাইতকৈ ইম্পৰ্টেণ্ট কথা এতিয়া যে দৰৱ ব্যৱহাৰ নকৰাকৈও আমি যদি ওয়েট তো রিডিউস করবো ওজন ওয়েট রিডাকশন করলেও তার বেনিফিট বহুত বেশি লিভারের কারণে আমি টার্গেট যদি করো যে এজন মানুষের সত্তর কেজি ওজন আছে তো কিন্তু সাপোজ সিক্সটি কেজি থাকি লাগিছিলে দশ কেজি এক্সট্রা আছে আমি টেন পার্সেন্ট যদি ওয়েট লস করব নহয় তিনিবাৰ তিন মাহ পাঁচ মাস ছয় ভিতৰত লাহে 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 আমি যদি এক্সারসাইজ করো খোজকাড় এক্টিভিটি করি থাকো ওয়েট লস করব কণ্ট্ৰল কন্ট্রোল লাগিব ডেফিনেটলি আমি খোৱা কথা গতিকে ৱেট ওয়েট লস লিভাৰটো ঘূৰি ঘুরি ফেটছটো কমি আহে ইভেন পৰাও আমি আঁতৰাই আনিব পাৰোঁ আৰ্লি চিৰটিক চেঞ্জ থাকিলেও যদি আমি ওয়েট রিডাকশন পাৰোঁ তেতিয়াও আমি উপশম কৰিব পাৰো ঘৰৰ কাম বন নিচে যদি কৰি লয় নিজে কৰি লব লাগে আমাৰ মানুহে মানে ডিপেন্ডেন্ট হৈ গৈছে কাম কৰা মানুহ আছে তে লগে ওপৰত ওপৰ ডিপেন্ড কৰি থাকে মই নিজৰ এক্সপেৰিয়েন্সৰ ফালৰ পৰা কৈছো মই ৰাসেত 4 বছৰ আছিল তাত ইমান কাম কৰা মন নাই তে লগৰ স্কারসিটি আছে আৰু থাকিলেও তে লগে মেন্টালি তে লগৰ গোটেই সিস্টেমটো এলো বেলেক আমি নিজেই কৰিম খানা নিজে বনাম বাচনটো নিজেই ধুম সেইটো কোনো লাজ কৰিব লগা কথা নহয় তেওঁলোকৰ ফালৰ পৰা আমাৰ ইয়াত এই যেন সেইটো কৰিলে আমি ভাবিব লাগে যে এইটো ভাল মোৰ দেহৰ কাৰণে ভাল মই ঘৰত চাফা কৰিবলৈ নিজে চাফা কৰিলেও মোৰ এক্টিভিটি হৈ থাকিলে ন গতিকে আমি সেইটো নকৰোঁ আমাক কাম কৰা মানুহটো লাগিব লাগিলে দুটাই কাম কৰা মানুহ লাগিব যাতে মই একো কৰিব নালাগে মই বহি থাকিব লাগে মই শুই থাকিব লাগে মই টিভি চাব লাগে মই ফোনটো লৈ ব্যস্ত থাকিলোঁ লেপটপটো লৈ ব্যস্ত থাকিলোঁ গতিকে সেইটো ভুল ধাৰণা আমাৰ ধাৰণাটো আমি চেঞ্জ কৰিব লাগে এক্সোৱেলি মানে জীৱন প্ৰণালীৰ লগত কৰে চবৰে কাৰণে চবৰে কানি যদি চাপ'জ আপুনি মই কথাটো কৈছোঁ আপুনি যদি খোজ কাঢ়ে ফিজিকেল এক্টিভিটি কৰে আপোনাৰ অকল লিভাৰটোৱে ভাল নহয় আপোনাৰ ডায়েবেটিছটো ভাল হৈ গ'ল আপোনাৰ প্ৰেছাৰটো কণ্ট্ৰল হৈ গ'ল আপোনাৰ কলেষ্ট্ৰল টাইগাইড কণ্ট্ৰল হৈ গ'ল আপুনি যদি শকত মানুহ আপোনাৰ ৱেটটো কমি গ'ল গতিকে অকল এই এক্টিভিটি যিখিনি মই ক'লো বা খোৱাটো খানাটোৰ কথা ক'লো তাৰ পৰা নিজৰ ফালৰ পৰাই আমাৰ বডীৰ কাৰণে কিমান ভাল কথা হৈ গ'ল সেইটো আমি নিজে হিচাপ কৰিব লাগে বৰ সুন্দৰ কথা আন এগৰাকী নমস্কাৰ আপুনি কোনে কৈছে কৈছে কি জানিব বিচাৰিছে হেৰি চাই মানে আমাৰ মা এতিয়া বয়সটো মানে আশী বছৰে হ'ল কিন্তু মায়ে মানে দিনটোত কেইবাবাৰো হেৰি লেট্ৰিনলৈ গৈ থাকে সাত আঠবাৰমান কিবা বিধান পাওঁ নেকি লেট্ৰিনলৈ গৈ থাকে আশী বছৰ হৈছে নহয় কিন্তু মোৰ মতে সেইটো কথাটো মই ইয়াৰ পৰা ষ্টুডিঅ'ৰ পৰা আনচাৰ দিয়াটো অলপ টান হ'ব আপুনি ওচৰৰ কোনোবা মেডিচিনৰ এম ডি এজনক দেখুৱাই লওক কাৰণ বেলেগ বেলেগ কাৰণত পায়খানাটো বেছিকৈ হ'ব পাৰে দীঘলাকৈ হ'ব পাৰে গতিকে পেচেণ্টৰ নেদেখাকৈ এইটো কমেণ্টটো দিয়া টান হৈ যাব আপুনি ওচৰৰে এজন এম ডি ডক্টৰক দেখুৱাই ল'ব মেডিচিনৰ এম ডি বিভাগত দেখুৱাই ল'ব এনেই মই কোৱাটো অলপ টান হ'ব এই কথাটো ধন্যবাদ কিন্তু এইটো কথা ঠিক যে তেওঁ লিভাৰৰ কাৰণে হোৱা নাই এইটো এইটো আমাৰ কলনৰ হোৱাটো কিবা অসুবিধা হৈছে তেওঁৰ সেইটো কাৰণে বাৰে বাৰে পায়খানা হৈ আছে গতিকে এইটো লিভাৰৰ লগত সাঙুৰি ল'ব নালাগে লিভাৰৰ কাৰণে ডেফিনেটলি হোৱা নাই দেই ধন্যবাদ আপুনি ফোন কৰাৰ বাবে আৰু এটা কথা প্ৰশ্ন যে আজিকালি বহুত কম বয়সৰ ল'ৰা ছোৱালীৰ শৰীৰতো ফেটিলিভাৰৰ আমি ডিজিজটো দেখা পাওঁ ফেটিলিভাৰ হয় ফেটিলিভাৰৰ পাছত বহুত কম বয়সতে আনকি চিৰ'চিছ পৰ্যায়লৈকে গুচি যায় কিন্তু কিয় হৈছে ইমান কম বয়সত আনকি সুৰাপান নকৰেও একাংশই কিছুমানে বাৰু আজিকালি কম বয়সৰ পৰা সুৰাপান কৰে কিন্তু ইমান কম বয়সত লিভাৰ চিৰচিছ পৰ্যায়লৈকে যোৱা বা ফেটি লিভাৰ হোৱাটো অলপ আচৰিত নহয়নে আচৰিত কিন্তু একেবাৰে মোৰ কাৰণে ইমান আচৰিত নহয় কিয় হৈছে আমি এতিয়া জানিছোঁ কিয় হৈছে হোৱাৰ কাৰণটো হ'ল আমাৰ আজিকালিৰ দিনত আপুনি ৰাস্তা ঘাটে দেখিব যে ল'ৰা ছোৱালীবিলাক সৰু কম বয়সতে বেছি শকত প্ৰয়োজনতকৈ শকত কাৰণ আমাৰ ইকনমিক কণ্ডিশ্যনটো লাহে লাহে ভালৰ ফালে আহিছে আজিৰ পৰা পঞ্চাছ বছৰ আগত ত্ৰিছ বছৰ আগত সেইটো নাছিলে গতিকে মাক দেউতাকৰ আজি পইচা পাতি বেছি আছে থকাৰ কাৰণে ল'ৰা ছোৱালী এটা বাদতে থাকে গতিকে তেওঁলোকক বেছিকৈ খুৱাই আছে লাগিলেও খাওক নাখালেও না নালাগিলেও খাওক সেইটো কারণে আমার ওজন বাড়ি গৈ আছে আপনি ৰাস্তাত রাস্তা গতি থাকে মস্ত শকত শকত লি আছে কিন্তু ছোৱালীৰ চিন্তাতকৈও মাক বাদে চিন্তাটো বেশি করা ভাল যে ই এবনরমেলি ওয়েট তো গেইন হৈছে সেইটো ঘূৰি নাচায় তাৰমানে মানে সি যদি মাংস এক লাগে সি দুই টুকুৰা নহয় দুই বাটিয়েই খুয়াই দিব মই তেনেকুৱা মানে পেসেন্টও পাই থাকোঁ মানে অতি মরম অতি মরম করে বেছি বেশি গৈছে কাৰণ কারণ ছোৱালী এটা বা দুটা আগৰ দিনত দশটা লড়ে আসে মাক দিতর ক্ষতিহেতু ক্ষতি কৰি আছে মোকতো তো বহুত পেচেণ্টে কেতিয়াবা মোক বেয়া পায় মাক মই কৈ দিও যে ইয়াৰ রেসপন্সিবিলিটি আপোনাৰ নিজৰ মাক হোক বা দেউতাক হওক কোনো এটাৰ হয় আপোনালোকে লৰা ছোৱালীক শিকাই লব লাগিছিলে যে কমাই ৰাখিব লাগে এক্সেচিভ খাব থাকিব মই যিটো থাকবে আমাৰ কাৰণে কিমান ডেঞ্জাৰ মই গৈ আছোঁ কিন্তু আহি পেলাই যে আপেলটো কিনি আনি খাওক নহয়

এনেকা শকতারপা হল কাজ নাই এই নর্মেল আর কোথাও মাক দেবো দেখাত কোনো এজনে শকত নহয় তো তেতিয়া মই কথা পাতোতে পাত ওলালে যে সি স্কুলত যাওতে তাক দেউতাকে পাঁচশো টাকা দিয়ে ডেইলি টিফিন খাবর কারণে ঘর টিফিন কেটে লো যায় খানা আর খৰচ খরচ করবরণে পার ডে ফাইভ হান্ড্রেড রুপিজ দিয়ে আজির পাঁচ বছর মান আগত ত' আপুনি জাষ্ট ভাবি চাওক যে আমাৰ ইয়াত সেইটো গুৱাহাটীৰ ল'ৰা পাঁচশ টকা ল'ৰাটোৱে ক'ত খৰচ কৰিব সি পিজ্জা কিনিব সি ক'ক খাব সিটো ভালেই পাব না গতিকে মই সদায় কওঁ যে এইবিলাক বস্তু ভুল ধাৰণা আপোনাৰ পইচা বেছি আছে ঠিক আছে ইনকাম কৰিছে ভাল আপুনি গৈ পেলাই কোনোবা দুখীয়া মানুহ এটাক দিয়ক ড'নেট কৰক ল'ৰাটোক এশ টকা দিয়ক চাৰিশ টকা আপুনি

আমাৰ জিভাৰ জিভাৰ ওপৰত যদি আমি লেকাম নলগাওঁ জিভাখনক যদি আমি সময়তে ৰখাই দিওঁ নহয় আচলতে সৰু ল'ৰা ছোৱালী আমি যিহেতু সৰু ল'ৰা ছোৱালীৰ কথা সুধিছে আমাৰ মাক দেউতাক বেছি ৰেচপনচিবল হয় তেওঁলোকক শিকাব লাগে সৰুৰে পৰা যে আচলতে খোৱাটো কণ্ট্ৰল কৰিব লাগে এক্সেচিভ খাবলৈ দিব নালাগে শকত হোৱাটো যে ভুল লাগিলে ইণ্টাৰনেট তাহাঁতক দেখাই থাকিব লাগে পঢ়ি চাওঁ নিজে হয় তেতিয়া ফিল কৰিব যে অ হ'ব নালাগে

নাই আমি সেই বিষয়ে আলোচনা কৰি আছো আপুনি বোধ পিছত আহিছে আমাৰ দেহত চৰ্বিটো জমা হৈ থাকে প্ৰথমতে দেহত থাকিলে ব্লাডত থাকিলে আৰু লাহে লাহে তাৰ পৰা গৈ লিভাৰত সোমাই যায় সেইটোকে আমি ফেটিলিভাৰ বুলি কওঁ কিন্তু অকল লিভাৰত সোমাই যোৱাতে শেষ নহয় তাৰ পৰা গৈ লিভাৰটো লাহে লাহে ডেমেজ কৰে সেইটোকে আমি ফেটিলিভাৰ বুলি কওঁ আৰু ফেটিলিভাৰৰ পৰা ফাইব্ৰ'চিছ হ'ব পাৰে ফেটিলিভাৰৰ পৰা চিৰচিছ হ'ব পাৰে আনকি ফেটিলিভাৰৰ পৰা গৈ লিভাৰ কেঞ্চাৰো হ'ব পাৰে এই কথাটোৱে আমি আলোচনা কৰি আছোঁ আৰু এইটো আমাৰ কাৰণে মানে অহা বছৰবিলাকত যিমানে টাইমবিলাক আহি আছে ফিউচাৰ ই এটা ডেঞ্জাৰাছ ডিজিজ হিচাপে চিহ্নিত হৈ আছে গতিকে আমি সজাগ হৈ থাকিব লাগে আমি নিজেও কমকৈ খাব লাগে এক্সাৰচাইজ কৰিব লাগে ৱেটটো কমাই ৰাখিব লাগে যদি চুগাৰ আছে কণ্ট্ৰল কৰিব লাগে এইবিলাক আমি কথা পাতিয়ে আছো এতিয়া ছাৰ আমি ট্ৰিটমেণ্টৰ কথাখিনি গম পালোঁ যে আমি আমাৰ লাইফ ষ্টাইল মডিফিকেশ্যন কৰিব লাগিব আমি নিজৰ জীৱন ধাৰণৰ প্ৰণালী সলাব লাগিব খোৱা খাদ্যৰ ওপৰত আমি বান্ধ এটা দিব লাগিব লাগিব মানে খোৱা খাদ্যত যেনেকৈ আমাক নদী বান্ধ হয় আকৌ খোৱা খাদ্যৰ বান্ধ সেইটো খোৱা খাদ্যৰ ওপৰত আমি এটা বান্ধ দিব লাগিব আমি চালি জাৰি চাই খাব লাগিব সকলো বিষয় সৰুৰ পৰা সেইটো অভ্যাস কৰাব লাগিব সৰুৰে পৰা কৰিব লাগে সৰুৰে পৰা অভ্যাস কৰোঁ সেইকাৰণে কিয় আজি যে মই যে কৈছোঁ ল'ৰা ৰাস্তাত আপুনি গৈ থাকিলেও দেখিব ল'ৰা ছোৱালী শকত দহ বছৰ পিছত কি হ'ব সেই প্ৰশ্নটো আমি নিজে কৰিব লাগে তেওঁলোকক বুজাব লাগে এতিয়াৰ পৰা যে খোৱাটো কণ্ট্ৰল কৰক না নাখাব টেস্টি হয় কিন্তু আমার কারণে ডেঞ্জার সে বুঝাব বা খোঁজ হয় আমি স্কুলত যাওতে মোট পাঠশালার তখেতে প্রশ্ন করেছে পাঠশালারপা আমি স্কুলত যেটা গিয়েছিল মই স্কুলত যাওতে চারি কিলোমিটার খোঁজ কাড়ি যাব লাগে দিনত আজির দিন তো বুঝ বেলে কথা আমি চাৰি কিলোমিটাৰ খোজকাঢ়ি যাব লাগে চাৰি কিলোমিটাৰ খোজকাঢ়ি আহিব লাগে পিছৰ ফালে মই চাইকেল লৈছিলো চাইকেল থাকিলেও এটা এক্সাৰচাইজ থাকে খোজকাঢ়ি থাকিবলৈ এক্সাৰচাইজ কিন্তু সেইটো নহয় তাৰপিছত খোজকাঢ়িটো প্ৰশ্নটো নাই জেগাও নাই মানে তাৰ মাজতো যিমানখিনি সাধ্য অনুসৰি খেলা ধূলাৰ কৰিব লাগে সৰুৰ পৰা খেলা ধূলাৰ পৰিৱেশ এটা ৰাখিব লাগে ৰাখিব লাগে যদি সম্ভৱ হয় ক'ৰবাত খেলত এডমিশ্যনে দি দিলে তেনেকুৱাও কৰিব পাৰে মুঠতে শাৰীৰিক কষ্টত কৰিব লাগে মই সদায় কওঁ যে বজাৰত গ'ল ওচৰতে আজিকালি চব বস্তু পায় ঘৰৰ পৰা আপুনি গাড়ীখন লৈ নাযাব না স্কুটাৰখন লৈ যাব নালাগে আপুনি দিনে যাওক গোটেই বস্তুখিনি কিনি আনি ঘৰলৈকে খোজ কাঢ়ি লৈ আহক আপুনি যদি অফিচত যায় মইতো বহুত পেচেণ্টক কওঁ যে আপোনাৰ অফিচটো পোৱাৰ এক কিলোমিটাৰ আগতে আপুনি গাড়ীখনৰ পৰা নামি আহক ড্ৰাইভাৰক কওক সি অফিচলৈকে গাড়ীখন লৈ যাওক আপুনি সেই এক কিলোমিটাৰ খোজ কাঢ়ি যাওক ঘৰলৈ ঘূৰি আহোঁতেও আপুনি এক কিলোমিটাৰ আগতে নামি যাওক ড্ৰাইভাৰে গাড়ীখন লৈ যাব আপুনি এক কিলোমিটাৰটো খোজকাঢ়িলে সেইটো সেইটো আমি কৰিব পাৰোঁ আপুনি ৰাতিপুৱা খোজ কাঢ়িব সময় নাপাবও পাৰে বা ৰাজহুৱা পৰিবহণ ব্যৱস্থাও যদি কোনোবাই ব্যৱহাৰ কৰে তেনেহ'লে নাই আমি এতিয়া মই কথাটো কৈছোঁ আমি গাঁও এখনৰ পৰা বাছ ষ্টপটো চাপ'জ তিনি কিলোমিটাৰ দূৰত আমি হাল্লা কৰি আমাক বাছ কিয় নাই দিয়া নাই চৰকাৰে বাছ দিব লাগে কিন্তু এইটো ভাবি নাচাওঁ যে সেইটো কাৰণে ভাল হৈ আছে এটলিষ্ট আমি তিনি কিলোমিটাৰ খোজকাঢ়ি গৈ পেলাইহে বাছখন ধৰিব পাৰিছোঁ হয় সেই বস্তুটো কনচেপ্টবিলাক আমি নিজে চেঞ্জ কৰিব লাগে অৰ্খণ্ডৰ কথা ক'লে আপুনি এই গোটেইখিনি কথাৰ পৰা আমি যদি হাতী মাৰি ভৰকাত ভৰোৱাৰ দৰে কথাখিনি সংক্ষেপে ক'বলৈ যাওঁ আপোনাৰ নিজৰ ওপৰতে বহুখিনি কথা নিৰ্ভৰ কৰে আপুনি কেনেধৰণে নিজৰ লিভাৰটো সুস্থ কৰি ৰাখিব পাৰে যদি আপুনি নিজৰ লিভাৰটো সুস্থ কৰি ৰাখিব পাৰিছে তেনেহ'লে সেই চিৰ'চিছ পৰ্যায়লৈ নোযোৱাকৈ আপুনি বিভিন্ন সময়ত নিজকে ৰক্ষাও কৰিব পাৰিব এটা জীৱন ৰক্ষা কৰিব পাৰিব সেয়েহে মূল কথাটো হৈছে যে আপোনাৰ হাততে চাবি কাঠি আছে সেই চাবি কাঠিৰ সৎ উপয়োগ কৰক আৰু ছাৰ দিছপুৰ হস্পিটেলত বহে দিছপুৰ হস্পিটেলত তেওঁ সোমবাৰৰ পৰা শনিবাৰলৈ আপোনাক হয়তো আমাৰ লোকসকলে লগ পাব পাৰিব সেয়েহে আপোনালোকে খালী মাত আগতীয়াকৈ এপইণ্টমেণ্ট ল'ব লাগিব তাৰপিছত ছাৰৰ সৈতে আপোনালোকে লাভ কৰি তেওঁৰ পৰা দিহা পৰামৰ্শ লাভ কৰিব পাৰিব আজি অশেষ ধন্যবাদ জনাইছো ছাৰ এই গুৰুত্বপূৰ্ণ দিনটো আজি আমাৰ মাজত উপস্থিত থাকিল পৰৱৰ্তী সময়ত আকৌ লগ পাম নমস্কাৰ বিদায় লৈছো নমস্কাৰ